অসম আৰক্ষীত ৰদ-বদল তিনিগৰাকী ডিআইজিক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে এনএসজি ডেপুটেশ্যনত থকা দীপক কেডিয়াক পদোন্নতি দিয়া হৈছে সিআরপিএফৰ এডিজি পদত থকা দীপক কুমাৰক পদোন্নতি দিয়া হৈছে এনআইএৰ ডিআইজি ডক্টৰ সংযুক্ত পৰাখৰক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে একেদৰে সিআরপিএফৰ ডেপুটেশ্যনত থকা ডিআইজি ৰফিউল আলম লস্কৰক পদোন্নতি দিয়া হৈছে ডিআইজি ৰফিউল আলম লস্কৰক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে ডিজিপি কাৰ্যালয়ৰ আইন শৃংখলাৰ ডিআইজি বিবেক ৰাজ সিঙৰ পদোন্নতি আইজিপি পদলৈ পদোন্নতি বিবেক ৰাজ সিঙক আমি জনাইছো অসম আৰক্ষীত ৰদ-বদল তিনি ডিআইজিক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে এনএসজিত ডেপুটেশ্যনত থকা দীপক কেডিয়াক পদোন্নতি দিয়া হৈছে একেদৰে পদোন্নতি দিয়া হৈছে সিআরপিএফৰ এডিজি পদত থকা দীপক কুমাৰক তিনিগৰাকী ডিআইজিক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে অসম আৰক্ষীত ৰদ-বদল হৈছে এনআইএৰ ডিআইজি ডক্টৰ সংযুক্ত পৰাখৰক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে আইন শৃংখলাৰ ডিআইজি বিবেক ৰাজ সিঙক আইজিপিলৈ পদোন্নতি দিয়া হৈছে ডিআইজি ৰফিউল আলম লস্কৰক আইজিপি পদলৈ পদোন্নতি দিয়া হৈছে সিআরপিএফৰ এডিজি পদত থকা দীপক কুমাৰকো পদোন্নতি দিয়া হৈছে শোণিতপুৰৰ